নমস্কার বাস্তু আসাম অনুষ্ঠান লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনালোকৰ আলোচনা লৈ আহিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, যে শাওণ মাহৰ প্ৰতিটো সোমবাৰে, হয় শাওণ মাহৰ প্ৰতিটো সোমবাৰে শিৱলিংগত অৰ্পণ কৰত এই কেইবিধ বিশেষ সামগ্ৰী, ইয়াৰ পৰা আপোনালোকে সাংঘাতিক ধৰণে সুফল পাব পাৰে, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ বাবে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আসাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব, অল কৰিব। আৰু যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আসাম ফেচবুক পেজখনক ফ'ল' কৰিবলৈ আপোনালোকে নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আজি এটা খুব দৰকাৰী বিষয় লৈ আহিছোঁ, যে শাওণ মাহৰ পবিত্ৰ সোমবাৰ, হয় শাওণ মাহৰ এই পবিত্ৰ সোমবাৰ আঠটা, এইবাৰ আঠটা সোমবাৰ পৰিছে, আঠটা সোমবাৰে শিৱলিংগত এই বিশেষ আঠবিধ সামগ্ৰী আপোনালোকে অৰ্পণ কৰিব লগা আছে। তাৰ উপৰিও প্ৰত্যেকটো ৰাখিৰ শিৱভক্তই শাওণ মাহত কি বিশেষ নিয়ম কৰিব, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, গুৰুত্বপূৰ্ণ কথা আজি আপোনালোক সকলোকে অৱগত কৰিম এই ভিডিঅ'টোৰ মাধ্যমত। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক সকলোকে জনালোঁ যে কিতাপৰ কথা ইতিমধ্যে আপোনালোকে সকলোৱে গমেই পাইছে, আমাৰ দ্বাৰা ৰচিত বাস্তুশাস্ত্ৰৰ ওপৰত দুখনি গ্ৰন্থ। প্ৰথমখনি গ্ৰন্থ বাস্তুশাস্ত্ৰৰ প্ৰয়োগেৰে সলনি কৰক আপোনাৰ ঘৰখন, আৰু দ্বিতীয়খনি গ্ৰন্থ বাস্তুশাস্ত্ৰৰ প্ৰয়োগেৰে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন। এই দুখন গ্ৰন্থ বৰ্তমানে অনলাইন যোগে বুকিং চলি আছে, কোনো অফলাইন বা কোনো কিতাপৰ বিপণীত এই কিতাপ বৰ্তমান উপলব্ধ নাই। আপোনালোকে এই কিতাপ ক্ৰয় কৰিবলৈ হ'লে আমাৰ স্ক্ৰীনত যি নাম্বাৰ দিয়া আছে সেই নাম্বাৰত হোৱাটছআপ যোগে আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা প্ৰেৰণ কৰি কিতাপৰ এটা কপি আপুনি ক্ৰয় কৰিব পাৰিব। এই কিতাপ ক্ৰয় কৰি প্ৰত্যেকে আপোনালোকৰ ঘৰখন বাস্তুসন্মতভাৱে সুসজ্জিত আৰু সৰ্বাংগ সুন্দৰ ৰূপত গঢ় দিব পাৰিব। এতিয়া হওক মূল বিষয়বস্তু, আজিৰ বিষয়বস্তু কি, যে শাওণ মাহৰ পবিত্ৰ সোমবাৰ কেইটাত আপোনালোক প্ৰতিজন শিৱভক্তই কি বিশেষ নিয়ম কৰিব লগা আছে। চাওক, ইতিমধ্যে আমি শাওণ মাহৰ ওপৰত, শাওণ মাহৰ পবিত্ৰ সোমবাৰ কেইটা কেতিয়া পৰিছে তাৰ ওপৰত ইতিমধ্যে এটা আমি ভিডিঅ' পূৰ্বতে আগবঢ়াইছোঁ। যিসকল লোকে এই ভিডিঅ' চোৱা নাই, আমি স্ক্ৰীন আমি ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিছোঁ, প্ৰত্যেকে চাই পেলাই আপোনালোকে জানিব পাৰিব। এইখিনিতে থুলমূলকৈ আপোনালোক প্ৰত্যেকজন দৰ্শকক, হয় যি আমাৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ বাবে চাইছে, আপোনালোক জনাই থওঁ যে 2023 বৰ্ষৰ শাওণ মাহটো দুটা মাহৰ পৰিছে, দুটা মাহৰ পৰিছে মানে শাওণ মাহ প্ৰকৃততে এটা মাহৰে হয়, কিন্তু আমাৰ তিনি বছৰৰ মূৰত চন্দ্ৰ ৰাশি চন্দ্ৰ মাহৰ মাহ লগত যিটো পাৰ্থক্য হয় এটা অতিৰিক্ত মাহ বা যাক আমি মল মাহ বুলি কওঁ, এইটো শাওণ মাহত পোৱাৰ কাৰণে এই বছৰ 2023 বৰ্ষৰ শাওণ মাহটো টোটেল 59 ডেইজৰ হৈছে, দুমহীয়া হৈছে। গতিকে এই শাওণ মাহত আপোনালোকৰ আঠটা সোমবাৰ পৰিছে, আঠটা সোমবাৰ ডেটকেইটা মই এবাৰ সকলোকে জনাই দিছোঁ, যে জুলাই মাহৰ 10 তাৰিখ, 17 তাৰিখ, 24 তাৰিখ, 31 তাৰিখ আপোনালোকৰ সোমবাৰ পৰিছে, আৰু আগষ্ট মাহত 7 তাৰিখ, 14 তাৰিখ, 21 তাৰিখ আৰু 28 তাৰিখ, এইকেইটা পবিত্ৰ সোমবাৰ পৰিছে। আজি আপোনালোক জনাম প্ৰত্যেকজন শিৱভক্তই, চাওক এটা কথাটো সকলোৱে জানে যে শাওণ মাহটো শিৱশক্তি আৰু শিৱভক্তিত বিশ্বাস কৰা প্ৰতিজন লোকৰ বাবে গভীৰ অপেক্ষাৰ সময়। এই শাওণ মাহটো, এটা কথা আপোনালোকে সকলোৱে জানক, এই শাওণ মাহটো যদি আপোনালোকে পালন কৰে ইয়াৰ সুফল কিন্তু গোটেই বছৰ বা আপোনাৰ জীৱনত ধৰি আপুনি লাভ কৰিব। কাৰণ কিয়, শাওণ মাহটো হৈছে শিৱৰ মাহ, শিৱৰ প্ৰিয় মাহ, প্ৰতিজন শিৱভক্ত আৰু শিৱশক্তিত বিশ্বাস কৰা প্ৰতিজন লোকৰ বাবে এটা পবিত্ৰ মাহ। এতিয়া চাওক সোমবাৰে, আপোনালোকে জানে যে শাওণ মাহৰ সোমবাৰটো অত্যন্ত পবিত্ৰ হয়, ইয়াত পৃথিৱীত অগণন, ভাৰততে নহয় ভাৰতৰ বাহিৰতো থকা বিদেশতো থকা কোটি কোটি শিৱভক্তই শাওণ মাহৰ সোমবাৰটোত শিৱ পূজা কৰে। চাওক এই পবিত্ৰ শাওণ মাহৰ সোমবাৰকেইটাত প্ৰতিজন শিৱভক্তই শিৱ ব্ৰত ৰাখে। শিৱ ব্ৰত কেনেকৈ, ব্ৰত কেনেকৈ ৰাখে আপোনালোকক ইতিমধ্যে মই ভিডিঅ' আগবঢ়াইছোঁ, আজি বিতংভাৱে নজনাওঁ, তথাপিও মই কেইটামান স্পেচিফিক কথা কৈ থওঁ। যে ৰাতিপুৱা ব্ৰহ্ম মুহূৰ্তত সোনকালে শুই উঠি আপোনালোকে গা পা ধুই শিৱলিংগত আপোনালোকে পঞ্চমৃত ঢালিব লাগে। শিৱলিংগত সেই সময়ত আপোনালোকে এটা ব্ৰতৰ সংকল্প ল'ব, আপোনাৰ দিনটোৰ কাৰণে একো ফল আপোনালোকে একো আহাৰ গ্ৰহণ নকৰিব। সন্ধ্যা বেলি ডুবাৰ সময়ত, সন্ধ্যা সময়ত আপোনালোকে ফল আহাৰ গ্ৰহণ কৰিব পাৰে। আৰু এই সোমবাৰ ব্ৰতটো কিন্তু মঙ্গলবাৰে ৰাতিপুৱাহে ভাঙে, অৰ্থাৎ আপোনালোকে ৰাতি শোৱাৰ আগতে কিন্তু একো খাব নোৱাৰিব, দিনটোত এবাৰে আপোনালোকে খাব লাগিব, ফল আহাৰ গ্ৰহণ কৰিব লাগিব। আৰু দিনটোত আপোনালোকে পনীয়জাতীয় খাদ্য খাব পাৰে, কিন্তু ক'তো কোনো চৰ্বত তৰ্বতত যাতে ক'তো নিমখ থকা বা নিমখ মিহলি থকা যদি কোনো সামগ্ৰী বা খাদ্যবস্তু আপোনালোকে খায় লগে লগে কিন্তু এই ব্ৰত সেই মুহূৰ্ততে ভাঙি যাব প্ৰত্যেকজন দৰ্শকে জানক। আৰু এটা কথা, যে সোমবাৰকেইটাত অৰ্থাৎ সোমবাৰ ৰাতিপুৱা ব্ৰত আৰম্ভ হৈ মঙলবাৰ ৰাতিপুৱালৈকে এই ব্ৰত থাকে, মঙলবাৰ ৰাতিপুৱাৰ পৰা আপোনালোকে যি দৈনিক আহাৰ খায় সেই আহাৰ আপোনালোকে খাব পাৰিব। আজি আপোনালোকে স্পেচিফিকেলি জনাম এই আঠটা সোমবাৰত প্ৰত্যেকজনে শিৱক সন্তুষ্ট কৰিবলৈ, শিৱৰ বিশেষ কৃপা লাভ কৰিবলৈ আপোনালোকে কি অৰ্পণ কৰিব শিৱলিংগত। শিৱলিংগত কি অৰ্পণ কৰে আপোনালোকে জানেই, পঞ্চমৃত দিয়ে, বেলপাত দিয়ে, তিনিশিলা তিনিপাত থকা বেলশিলা বেলপাত দিয়ে, চাউল দিয়ে, ধতুৰা ফুল বা ধতুৰা ফল দিয়ে, তাৰ উপৰিও তাত গংগা জল বা বগা চন্দন এইকেইটা পালন কৰে। কিন্তু মই আজি স্পেচিফিকেলি জনাম প্ৰথমটো সোমবাৰ কেতিয়া পৰিছে, জুলাই 10 তাৰিখে কেঁচা চাউল আপোনালোকে শিৱলিংগত অৰ্পণ কৰিব, বাকী যি যি সামগ্ৰী পঞ্চমৃত আপোনালোকে ঢালে তাৰ লগত এমুঠি কেঁচা চাউল
সাফ চিকুণ কৰি কেঁচা চাউল এমুঠি আপোনালোকে শিৱলিংগত অৰ্পণ কৰিব ই আপোনাৰ ধন সম্পত্তি বৃদ্ধি কৰাত অত্যন্ত সহায় কৰিব দ্বিতীয়টো সোমবাৰ 17 জুলাই সেইদিনাখন শিৱলিংগত আপোনালোকে কি অৰ্পণ কৰিব কলা তিল এমুঠি কলা তিল অৰ্পণ কৰিব শিৱলিংগত ই আপোনাৰ বিভিন্ন বাটা বা বাধা বিঘিনি বা গ্ৰহৰ দুখ বা শনি দুখৰ পৰা আপোনাক মুক্ত কৰিব 24 জুলাই তৃতীয়টো সোমবাৰ সেইদিনা আপোনালোকে শিৱলিংগত এমুঠি মগু দাইল অৰ্পণ কৰিব চতুৰ্থটো সোমবাৰ জুলাই 31 তাৰিখে সেইদিনাখন আপোনালোকে শিৱলিংগত এমুঠি জ ধান অৰ্পণ কৰিব পঞ্চমটো সোমবাৰ আগষ্ট মাহৰ 7 তাৰিখ সেইদিনাখন আপোনালোকে শিৱলিংগত এমুঠি চাটু গুড়ি অৰ্পণ কৰিব 14 আগষ্ট ষষ্ঠটো সোমবাৰ সেইদিনাখন আপোনালোকে শিৱলিংগত এমুঠি বাজৰা চক বাজৰা অসমীয়াটো বাৰু নাই আপোনালোকে কোনোবা দোকানত স্পেচিয়েলি মাৰোৱাৰী দোকানত আপোনালোকে খবৰ কৰিলে গম পাব বাজৰা বুলি ক'লেই পাই যাব এমুঠি বাজৰা হয় এটা শস্য হয় এমুঠি বাজৰা আপোনালোকে শিৱলিংগত অৰ্পণ কৰিব 21 তাৰিখ সপ্তমটো সোমবাৰ শাওণ মাহৰ সেইদিনাখন শিৱলিংগত শিৱৰ বিশেষ কিবা লাভ কৰিবলৈ হ'লে কি অৰ্পণ কৰিব অৰহৰ দাইল এমুঠি অৰহৰ দাইল আপোনালোকে শিৱলিংগত অৰ্পণ কৰিব 28 আগষ্ট আৰু শাওণ মাহৰ অন্তিমটো সোমবাৰ সেইদিনাখন আপোনালোকে এমুঠি ঘেঁহু য়েছ এমুঠি ঘেঁহু শিৱলিংগত অৰ্পণ কৰিব মহাদেৱ শিৱৰ বিশেষ কৃপা লাভ কৰিবৰ কাৰণে চাওক সোমবাৰকেইটাত ব্ৰত মানে সোমবাৰকেইটাত শিৱলিংগ অভিষেক কৰি পঞ্চমৃত গাখীৰ বা গংগাজলে দি শিৱলিংগ অভিষেক কৰে এইকেইটা সকলোৱে জানে কিন্তু মই আজি আপোনালোকক প্ৰত্যেকটো সোমবাৰে গ্ৰহ নক্ষত্ৰৰ লগত সংগতি ৰাখি এইকেইটাক 8টা সোমবাৰত 8বিধ বিশেষ সামগ্ৰীৰ কথা জনাইছোঁ এই সোমবাৰ ব্ৰতটো আৰু অধিক পবিত্ৰ কৰি তুলিবৰ কাৰণে আৰু এই সোমবাৰটোত আপোনালোকে মহাদেৱ শিৱৰ আৰু বিশেষ কৃপা লাভ কৰিবৰ কাৰণে খালি এটা কথা জানিব যিদিনাখন ব্ৰতে ৰাখিব সেইদিনাখন কোনো খং ৰাগ হাই কাজিয়া এইবিলাক নকৰিব কথাৰ দ্বাৰা হওক কামৰ দ্বাৰা হওক কোনো মানুহক বা পশু পক্ষীক আপোনালোকে আঘাত নকৰিব আৰু এই ব্ৰতে ৰখা দিনটোত আপোনালোকে কিবা নহয় কিবা এটা দান কৰিব ইয়াৰ পৰা আপোনালোকে ভাবিব নোৱাৰা সুফল পাব পাৰে এতিয়া আহক প্ৰত্যেকটো ৰাখি আমাৰ 12টা ৰাশি আছে প্ৰত্যেকটো ৰাশিয়ে এই প্ৰত্যেকটো ৰাশিৰ মানুহে হয় যি আমাৰ ভিডিঅ' চাই আছে প্ৰত্যেকটো ৰাশিৰ মানুহে এই সোমবাৰকেইটাত বিশেষ আপোনাৰ ৰাশি অনুযায়ী আপুনি কি দান দিলে এই 2023 বৰ্ষৰ শাওণ মাহটো আপোনাৰ শাওণ মাহ সোমবাৰটো আৰু অধিক আপুনি সুফল পাব পাৰে প্ৰথম মেঘ ৰাশিৰ জাতক জাতিকে শিৱলিংগত যি অৰ্পণ কৰিব তাৰ উপৰিও গংগাজল অৰ্পণ কৰিব ই আপোনাৰ সকলো কামত সিদ্ধি প্ৰদান কৰিব বিষ ৰাশিৰ জাতক জাতিকে অক্ষত মানে নভঙা চাউল তাত অকণ হালধি মিলাই হালধীয়া কৰি লয় এমুঠি অক্ষত আপোনালোকে শিৱলিংগত অৰ্পণ কৰিব ইয়াৰ পৰা ধন প্ৰাপ্তিৰ সহায় কৰিব সিংহ ৰাশিৰ জাতক জাতিকাই আপোনালোকে পানীত অলপ কেইপাহমান গোলাপ ফুলৰ পাহি মিলাই পেলাই শিৱলিংগত অৰ্পণ কৰিব কৰ্কট ৰাশিৰ জাতক জাতিকাই গাখীৰত অকণমান চেলি মিহলাই পেলাই শিৱলিংগত অৰ্পণ কৰিব বৃশ্চিক ৰাশিৰ জাতক জাতিকাই শিৱলিংগত এচামুচ বা অলপমান ঘিউ ঢালিব কন্যা ৰাশিৰ জাতক জাতিকে আপোনালোকে শিৱলিংগত অলপমান কুঁহিয়াৰ ৰস অৰ্পণ কৰিব তুলা ৰাশিৰ জাতক জাতিকে শিৱলিংগত অকল পঞ্চমৃত ঢালিলেই হ'ব মিথুন ৰাশিৰ জাতক জাতিকে শিৱলিংগত আপোনালোকে কুঁহিয়াৰ ৰস ঢালিব ধনু ৰাশিৰ জাতক জাতিকে শিৱলিংগত এচামুচ বা অলপমান মৌজোল ঢালিব মকৰ ৰাশিৰ জাতক জাতিকে শিৱলিংগত অলপমান গংগাজল ঢালিব মীন ৰাশিৰ জাতক জাতিকে শিৱলিংগত গাখীৰত অলপমান কুঁহিয়াৰ ৰস মিহলাই শিৱলিংগত অৰ্পণ কৰিব আৰু কুম্ভ ৰাশিৰ জাতক জাতিকে শিৱলিংগত আপোনালোকে গংগাজল ঢালিব 12টা ৰাশিৰ প্ৰত্যেকজন ব্যক্তিয়ে এই ৰাশি অনুযায়ী এই কেইবিধ সামগ্ৰী শিৱলিংগত শাওণ মাহৰ পবিত্ৰ সোমবাৰটোত অৰ্পণ কৰি শিৱৰ বিশেষ কৃপা লাভ কৰিব পাৰে আজি এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক প্ৰত্যেককে শাওণ মাহৰ এই 2023 বৰ্ষৰ শাওণ মাহৰ আটাইকেইটা সোমবাৰত কি কি সামগ্ৰী শিৱলিংগত অৰ্পণ কৰিব আৰু ৰাশি অনুযায়ী কি কি আপোনালোকে শিৱলিংগত অৰ্পণ কৰি মহাদেৱ শিৱৰ বিশেষ কৃপা লাভ কৰিব পাৰে আপোনালোকক জনালোঁ যিমান পাৰে এই ভিডিঅ'টো ৰাইজৰ মাজত মানুহৰ মাজত শ্বেয়াৰ কৰক এই কথা যাতে অন্য এজনে গম পায় তেওঁক প্ৰয়োগ কৰি উপকৃত হয় আৰু ইয়াতো যদি উপকৃত হয় ইয়াতো এক পুণ্য যি আপোনাৰ জীৱনৰ সংযোজন হ'ব আমি জীয়াই আছোঁ কিয় আপুনি মই আমি প্ৰত্যেকে জীয়াই আছোঁ পুণ্য অৰ্জন কৰিবলৈ পুণ্য সঞ্চয় কৰিবলৈ আমাৰ জীৱনত এটা এটাকৈ পুণ্য সংযোজন কৰিবলৈ বাস্তু আছাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব আমাৰ সদ্যপ্ৰকাশিত গ্ৰন্থ বাস্তু শাস্ত্ৰ পৰিগ্ৰহে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন যি হওক এই কিতাপখন যিসকল দৰ্শকে এতিয়াও এটা কপি ক্ৰয় কৰা নাই আমাৰ স্ক্ৰীণত দিয়া নম্বৰ হোৱাটছআপ যোগে আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা প্ৰেৰণ কৰি কিতাপৰ এটা কপি আপুনি ক্ৰয় কৰিব পাৰিব ভিডিঅ'টো ভাল পালে আপুনি লাইক কৰিব আপোনালোকৰ প্ৰশ্ন মতামত উপৰি কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব ধন্যবাদ